নমস্কাৰ আঠ হাজাৰ সাতশ টকাৰ গ্ৰেড পে' সংক্ৰান্তত এক অফিচিয়েল ন'টিছ প্ৰকাশ পাইছে আৰু ন'টিছটিত জুলাই মাহৰ দৰমহা সংক্ৰান্ততো কিছু কথা উল্লেখ আছে ন'টিছটিৰ বিষয়ে আপোনালোকক মই জনাব চেষ্টা কৰিম কাইণ্ডলি ভিডিঅ'টো শেষলৈকে চাব চাই থকা অৱস্থাত লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটি যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব আপোনালোকে ন'টিছটো স্ক্ৰীণত দেখিব পাই আছে আৰু ন'টিছটি মূলতঃ বঙাইগাঁও জিলাৰ ইনস্পেক্টৰ অফ স্কুলছৰ ফালৰ পৰা প্ৰকাশ পাইছে আৰু ইয়াৰ বিষয়বস্তুটো উল্লেখ কৰিছে যে ৰিগাৰ্ডিং এলাউং গ্ৰেড পে' অফ ৰুপিচ এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' এলাউ কৰা সম্পৰ্কত কাক এলাউ কৰিব টু দ্য টিচাৰ কাক এলাউ কৰা সম্পৰ্কত টু দ্য টিচাৰ্ছ ড'জ হু ৱেৰ এপইণ্টেড ইন দ্য আপাৰ প্ৰাইমেৰী স্কুলছ ইন ইণ্টাৰমিডিয়েট স্কেল অফ পে' সেইসকল শিক্ষক যিসকলে আপাৰ প্ৰাইমেৰী স্কুলত এপইণ্টেড হৈছিলে কিন্তু ইণ্টাৰমিডিয়েট স্কেল অফ পে'ড এপইণ্ট হৈছিলে আৰু হোল্ডিং ইণ্টাৰমিডিয়েট প'ষ্ট ইন ডিফাৰেণ্ট এমালগামেটেড প্ৰভিনচিয়েলাইজ ছেকেণ্ডেৰী স্কুলছ আৰু বিভিন্ন ধৰণৰ এমালগামেটেড প্ৰভিন্সিয়েলাইজ ছেকেণ্ডেৰী স্কুলত তেওঁলোকে ইণ্টাৰমিডিয়েট প'ষ্ট হোল্ড কৰি আছে আৰু এটা ৰেফাৰেন্স নাম্বাৰ দিছে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ যোনটো লেটাৰৰ নাম্বাৰ আহিছে সেইমতে তেওঁলোকে এই কামটি কৰিছে আৰু ইয়াতে লিখিছে যে এটা ৰিট এপিল হৈছিলে ৰিট এপিল নং ওৱান ফিফটি ফাইভ টু থাউজেণ্ড টুৱেণ্টি টু সেই এপিলটোত যি ফাইল কৰা হৈছিলে বিনন্দিনী সিনহা এণ্ড আদাৰ্ছ ব্ৰাছে ষ্টেট অফ আছাম এণ্ড আদাৰ্ছ তাত ৰিগাৰ্ডিং এলং গ্ৰেড পে' অফ ৰুপিচ এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড দিয়া সম্পৰ্কে এইসকল শিক্ষকক যিসকলে ইণ্টাৰমিডিয়েট স্কেলত পে'ত আপাৰ প্ৰাইমেৰী স্কুলত এপইণ্টেড হৈছিলে আৰু বিভিন্ন ধৰণৰ ছেকেণ্ডেৰী এমালগামেটেড স্কুলত তেওঁলোকে ইণ্টাৰমিডিয়েট প'ষ্ট হোল্ড কৰি আছিলে তেওঁলোকক আঠ হাজাৰ সাতশ টকা গেট পে' দিয়া সম্পৰ্কত এইটো গোচৰ ৰুজু হৈছিলে আৰু এই গোচৰটো ডিছমিছ কৰি দিছিলে আঠ আগষ্ট দুহেজাৰ চৌব্বিছত অনাৰেবল কৰ্টে গতিকে সেই সংক্ৰান্তত এই পত্ৰটি দিয়া হৈছে আৰু এই কেচটিৰ বিষয়ে মই ডিটেইলছত আলোচনা কৰিছিলোঁ মই যি আইনৰ স্নাতক হিচাপে মোৰ যিমানখিনি আইনৰ বিষয়ে জ্ঞান আছে সেইখিনি জ্ঞানেৰে সৈতে আৰু এই এইটো হৈছে সেই বিদ্যুতিৰ থামনেল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ডব্লিউ এ নম্বৰ ইমান মতে আঠ হাজাৰ সাতশ টকাৰ গ্ৰেড পে' সন্দৰ্ভত তেইছ তেৰ মাৰ্চত জৰুৰী পত্ৰ শিক্ষা বিভাগৰ ডাঙৰ সিদ্ধান্ত বিভাগৰ আৰু এই হাই ক'ৰ্টত কি হৈছিলে বা কেছটিত কি আছিলে গোটেইখিনি কথা মই এই ভিডিঅ'তে আলোচনা কৰা আছে আপোনালোকে যদি বিচাৰে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এই ভিডিঅ'টি চালে আপোনালোকে সেই কথাখিনি বুজি পাব বা জানিব পাৰিব ভিডিঅ'টিৰ লিংক মই ডেছক্ৰিপশ্যনতো দি থ'ম আপোনালোকে ভিডিঅ'টি চাব পাৰে আৰু এই পত্ৰটিত কোৱা হৈছে যে এই কানেকশ্যনত অৰ্থাৎ এই যি এপ্লিলটো হৈছিল বা তাৰ সংক্ৰান্তত যি পত্ৰ দি আছে পাইছে ডিষ্ট্ৰিকে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা পাইছে সেইকাৰণে আপোনালোকক অনুৰোধ কৰা হৈছে অৰ্থাৎ প্ৰিন্সিপাল হেডমাষ্টৰসকলে এম এল কেমেণ্টেড স্কুলত তেওঁলোকক অনুৰোধ কৰা হৈছে তেওঁলোকে যাতে এটেণ্ড কৰে ফিল আপ ফৰ্মেট লৈ আহিব লাগিব ফৰ্মেটটো তলত দি দিছে সেই ফৰ্মেটটো আৰু ছাৰ্ভিচ বুক ফিক্সেশ্যন কপি আৰু আই এছ বা ডি অ' বি অ'ৰ যি অৰ্ডাৰ কপি আছিলে অৰ্ডাৰ কপি ইছুড বাই আই এছ অ'ৰ ডি অ' বি অ' হুৱেৰ এলাউ যোনটোৰ যোগেদি যোন যোনটো অৰ্ডাৰ কপিৰ যোগেদি তেওঁলোকক এলাউ কৰা হৈছিলে আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' ইণ্টাৰমিডিয়েট স্কেলত পে'ড আপাৰ প্ৰাইমেৰী স্কুলত আৰু ইণ্টাৰমিডিয়েট পষ্ট হোল্ডিং কৰি থকাৰ সময়ত তেওঁলোকক আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' এলাউ কৰা হৈছিলে সেই গোটেই ফিক্সেশ্যন কপি অৰ্ডাৰ কপি ছাৰ্ভিচ বুক আৰু এই ফৰ্মেটটো ফিল আপ কৰি পেলাই বহুত হাৰ্ড এণ্ড ছফ্ট কপি অৰ্থাৎ এম এ এক্সেলতো দিব লাগিব হাৰ্ড কপিও দিব লাগিব ত্ৰিছ জুলাইৰ ভিতৰত দিব লাগিব জমা যিসকল শিক্ষকে আঠ হাজাৰ সাতশ টকা গ্ৰেড পে' পাই আছিলে যদিও তেওঁলোকে ইণ্টাৰমিডিয়েট প'ষ্টত হোল্ড কৰি আছিলে ডিফাৰেণ্ট এমাল গামেডেট প্ৰভিন্সিয়েল স্কুলত আৰু তেওঁলোকে এপইণ্টেড হৈছিলে আপাৰ প্ৰাইমেৰী স্কুলত ইণ্টাৰমিডিয়েট স্কেল অফ পে'ড তেনে শিক্ষকৰ তথ্যখিনি দিব দিছে আৰু ইয়াতে দৰমহাৰ কথাও উল্লেখ কৰিছে যে এইসকল হেড টিচাৰক অনুৰোধ কৰিছে বা প্ৰিন্সিপালক অনুৰোধ কৰিছে যে তেওঁলোকে এনেধৰণৰ শিক্ষক যদি আছে তেওঁলোকৰ বিদ্যালয়ত তেওঁলোকৰ যাতে ভেৰিফিকেশ্যনটো নোহোৱাকৈ তেওঁলোকক জুলাই মাহৰ চেলেৰি মুকলি কৰি নিদিয়ে অৰ্থাৎ ভেৰিফিকেশ্যন হোৱাৰ পাছতহে তেওঁলোকক যাতে চেলেৰি মুকলি কৰি দিয়া যায় ইয়াতে ফৰ্মেটটো দিছে আৰু একজিষ্টিং ৰিটায়াৰ্ড সকলো শিক্ষকৰে দিব লাগিব ৰিটায়াৰ্ড টিচাৰ হ'লে ডেট অফ ৰিটায়াৰটো উল্লেখ কৰিব দিছে স্কুলৰ নাম কেটেগৰী অফ প'ষ্ট পি বি এছ গ্ৰেড পে' গ্ৰেড পে' এলাউড অফিচ অৰ্ডাৰ নম্বৰ আৰু ডেট কপি এণ্ড ক্ল'জ ডেট অফ ইফেক্ট গোটেইখিনি কথা ইয়াত দিছে আৰু এই তথ্যখিনি বঙাইগাঁও জিলা ইনস্পেক্টৰ অফ স্কুলছৰ ফালৰ পৰা বিচাৰিছে যে তেওঁলোকৰ প্ৰিন্সিপাল বা হেড টিচাৰসকলৰ অধীনত থকা টিচাৰসকল তথ্যখিনি দিব লাগে টিচাৰসকলৰ আৰু ভেৰিফিকেশ্যনটো নোহোৱালৈকে ডকুমেণ্টছখিনিৰ সৈতে দিব লাগে আৰু ভেৰিফিকেশ্যনখিনি নোহোৱালৈকে চেলেৰি যাতে মুকলি নকৰি নিদিয়ে সেইটো ইয়াতে উল্লেখ কৰিছে ধন্যবাদ